তক বিপুল আদৰণি জনাইছে মোহাম্মদ সিরাজক কেনেদৰে আদৰণি জনাইছে সেই দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাব বিচাৰিছো এনেদৰে মোহাম্মদ সিরাজক আদৰণি জনাইছে হায়দৰাবাদবাসীয়ে আদৰণি নিছে মোহাম্মদ সিরাজক টি টুৱেণ্টি বিশ্বকাপ বিজয়ী ভাৰতীয় দলৰ অন্যতম সদস্য আছিল মোহাম্মদ সিরাজ আৰু মোহাম্মদ সিরাজ হায়দৰাবাদত উপস্থিত হোৱাৰ পিছত কেনেদৰে বিপুল আদৰণি জনাইছে হায়দৰাবাদবাসীয়ে আৰু হায়দৰাবাদত জনসমুদ্ৰৰ সৃষ্টি হৈছে সেই দৃশ্যও আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো এয়া হৈছে মোহাম্মদ সিরাজক হায়দৰাবাদত আদৰণি জনোৱাৰ দৃশ্য দেখুৱাইছো কেনেকুৱা ধৰণৰ আদৰণি জনাইছে মোহাম্মদ সিরাজক সেই দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো মোহাম্মদ সিরাজক এনেদৰে আদৰণি জনাইছে উষ্ম অভিনন্দন জ্ঞাপন কৰিছে আৰু হায়দৰাবাদৰ জনতাই বিপুল আদৰণি জনাইছে মোহাম্মদ সিরাজক সেই দৃশ্য দেখুৱাইছো জনসমুদ্ৰৰ সৃষ্টি হৈছে হায়দৰাবাদৰ ৰাজপথত টি টুৱেণ্টি বিশ্বকাপ বিজয়ী ভাৰতীয় দলৰ অন্যতম সদস্য আছিল মোহাম্মদ সিরাজ আৰু মোহাম্মদ সিরাজক এনেদৰে হায়দৰাবাদত নিজৰ গৃহ চহৰত উষ্ম আদৰণি জনাইছে আৰু মোহাম্মদ সিরাজৰ যি প্ৰদৰ্শন সেই প্ৰদৰ্শনত সুখী হায়দৰাবাদবাসী আৰু এনেদৰে উষ্ম আদৰণি জনাইছে হায়দৰাবাদত মোহাম্মদ সিরাজক যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110